तो हे गाइस आपनलोग मय अन्य एटा भिडिओ स्वागतम लैसु आज आको मय भिडिओ आरम्भ करिसु घर पुरा माने मानु ता जिमा पुरा लेटरा होइसु कारण घर मन काम लागिसै सालो सप्ले काम चली आसे एतु आज आको मय एटा इन्फर्मेशन टाइप अफ भिडिओ लैइसै आपनलोग कारणे जदि आपनलोगर उस जदि NS NSR BS6 मॉडलर बाइक आपनलोग नतुन किनसे ताले ए भिडिओ एकदम स्किप नकरै साबो जदि स्किप करे पासत आपनलोगे पस्ताबलगे हो पारे एखन होइसे मोर बाइकखन NS125 BS6 मॉडलर किना बेसि नहि नाय प्राय इतालके लगभग दुई माह हो गल मैं सेकेंड इन्स्टलमेंट दिले हन दुमाह हल यार प्रब्लेम उलाइसिले सेल्फ प्रब्लेम माने यार बाकी प्रब्लेम मैं कह दी कौन कत की प्रब्लेम आसे मैं जो आप चुना ना सब भिडियो मैं डिस्क्रिप्शन लिंक तो दीम तक कह दी सेल्फ प्रब्लेम तो जो आप बैक किनी से NS-ৰ 125 विशेषक 125 BS6 मॉडलर তালে এই আপনা এই প্রবলেমটো আপোনালোকক মানে হবই মানে এই প্রবলেমটো আপোনালোকে ফেস কৰিব লাগিব যদি আপোনালোকে এই প্রবলেমটো বাছিব লাগে তালে ভিডিও সম্পূৰ্ণ চাওক অকনো স্কিপ নকৰিব বাইকখনৰ মেইন প্রবলেম হৈছে সেলফ প্রবলেম আপোনালোকে যে সেলফ মাৰিব সেলফটো লব কিন্তু ষ্টাৰ্ট নলয় বাইকখনে মানে আপোনালোকে যিমান সেলফ মাৰিব হিমানে সেলফ লব কিন্তু ষ্টাৰ্ট নলয় আপোনালোকে প্ৰথমতে এই ভিডিও ক্লিপটো চাই লওক যদি আপোনালোকৰ বাইকত সেই সেলফ প্ৰবলেমটো যদি দেখা দিয়ে আপোনালোকে এটা কাম কৰিব মই জানো সেই প্ৰবলেমটো আপোনালোকে মানে ফেস কৰিব লাগিব 100% কৰিব লাগিব সবে কৰিছে যেনে যেনে NS125 পিনিছে সবে এই প্ৰবলেমটো ফেস কৰিছে ময়ো কৰিছো তো ইয়াৰ সলুচন হৈছে আপোনালোকে চাবিটো অন প্ৰথমে অন কৰি লব যদি সেই প্ৰবলেমটো দেখা দিয়ে প্ৰথমতে আপোনালোকে চাবিটো অন কৰি লব তাৰ পিছত যোনটো এটো পাৱাৰ বটনটো এটো 10 বাৰমান অন অফ কৰিব 10 বাৰমান যদি নহয় 20 বাৰমান কৰিব অন অফ কৰি থাকিব মানে যদি যেতিয়া অন কৰে মানে এটা ইঞ্জিনৰ এটা আৱাজ ওলাই পিৰি কৰি এটা মাত ওলাই মানে সেই মাতটো ওলাব দিব মানে সেই মাতটো ওলাব দি চুইচটো চাবিটো অন কৰি ষ্টাৰ্ট নকৰাকৈ মানে সেলফ নমৰাকে 10 বাৰমান অন অফ কৰিব 10 বাৰমান কৰাৰ পিছত যদি 10 বাৰ নহয় তাহলে 20 বাৰমান কৰিব সেই 20 বাৰমান কৰাৰ পিছত আপোনালোকৰ বাইকখন আৰামসে ষ্টাৰ্ট হৈ যাব যদি চুইচটো অন অফ কৰাৰ পাছতো যদি ষ্টাৰ্ট নহয় তাহলে আপোনালোকে আৰু এটা কাম কৰিব বাইকখন মানে অলপ দেৰি ঠেলিব মানে পিছৰ চকাটো অলপমান ঠেলিব গিয়াৰ লগাই যেনে তেনে 3 নম্বৰত লগাই কেনে অলপমান ইঞ্জিনটো ঘূৰিব দিব লাহে লাহে ঠেলিব মানে গিয়াৰ লগাই বেছি দূৰ ঠেলিব নোৱাৰে জানো মই মানে চকাটো যিমান পাক ঘূৰে সিমান পাক সিমান ঠেলিব তাৰপিছত আকৌ চুইচটো অন অফ কৰিব মানে 20 বাৰমান কৰিব 20 বাৰমান কৰি অকণমান টাইম ৰখি আপোনালোকে ষ্টাৰ্ট দিব ষ্টাৰ্টটো দিয়াৰ লগে লগে আপোনালোকে লগে লগে ৰেষ্টটো মানে নেমাৰিব লাহে লাহে নিজৰ মতে অলপ ৰেষ্টটো উঠিব দিব তাৰপিছতে আপোনালোকে প্ৰায় 30 ছেকেণ্ডমান পাছত ৰেষ্টটো দিব লাহে লাহে তো মই এতিয়া আপোনালোকক কৈ দিলোঁ NS125 BS6 মডেলৰ যোনটো সেলফ প্ৰব্লেম সেই প্ৰব্লেমটো হ'লে কিদৰে সেই প্ৰব্লেমটো ভাল কৰিব পাৰি যদি আপোনালোকক এই ভিডিঅ' চাই ভাল লাগিলে তেতিয়া লাইক কৰি দিব চেনেলটো ছাবস্ক্রাইব কৰি দিব আজিৰ কাৰণে বাই বাই লগ পাম অন্য এটা ভিডিঅ'